নমস্কাৰ দৰ্শকসকল, জামান টেকলৈ আপোনালোকক স্বাগতম। দৰ্শকসকল, নিমকেয়াৰ হস্পিটেল চিকিৎসক কৰ্তৃপক্ষৰ পৰা জুবিন গাৰ্গলৈ কিছুমান পৰামৰ্শ আগবঢ়োৱা হৈছে। সেই পৰামৰ্শ কি আপোনালোকক পঢ়ি শুনাম আজি। পুৰণি অভ্যাস সলনি কৰিব লাগিব জুবিন গাৰ্গে, আৰু কি কি আৰু কি কি পৰামৰ্শ দিলে চিকিৎসকে। ক্ৰমাৎ সুস্থ হৈ উঠিছে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ। শুক্ৰবাৰৰ বিয়লি ভাগৰে পৰা নেমকেয়াৰ চিকিৎসাধীন হৈ আছে জুবিন গাৰ্গ। সোমবাৰলৈকে চিকিৎসালয় আই চি ইউত জুবিন গাৰ্গে পাৰ কৰিছে 4টা দিন। চিকিৎসকে প্ৰকাশ কৰা অনুসৰি পুৱা সোনকালে উঠিছে। উঠি ব্ৰেকফাষ্ট কৰাৰ পিছত কণ্ঠশিল্পীজনে নিজৰ নতুন হেডফোনত নিজৰ পচন্দৰ গান শুনে আৰু চিনেমা চায়। দিনৰ ভাগত শোৱাৰ অভ্যাস থকাৰ বাবে কোনো ধৰণৰ আমনি নিদিয়ে চিকিৎসকে। দিনত শোৱাৰ কাৰণে ৰাতি কেতিয়াবা সাৰ পাই থাকে জুবিন গাৰ্গ। গান আৰু চিনেমা চোৱাৰ উপৰিও সাৰে টকাৰ সময়ত কিতাপ পঢ়িছে শিল্পীগৰাকী। নিশা আৰু দুপৰীয়াৰ ভাগত জুবিন গাৰ্গক খাবলৈ দিছে লঘু আহাৰ। যদিও জুবিন গাৰ্গ এতিয়া ক্ৰমাৎ সুস্থ হৈ উঠিছে, তথাপিও নিজৰ কিছু পুৰণি অভ্যাস ত্যাগ কৰিব লাগিব জুবিন গাৰ্গে। এই কথা জনাইছে চিকিৎসকসকলে। লগতে এতিয়া জুবিন গাৰ্গক বিশ্ৰামৰ খুবেই প্ৰয়োজন। বৰ্তমান পূৰ্বতকৈ সুস্থ হোৱা জুবিনক বুধবাৰৰ ভিতৰত যাবলৈ দিয়া হ'ব হাস্পাতালৰ পৰা। সেই বিষয়ে বিশেষজ্ঞ চিকিৎসকৰ সৈতে আজি বিয়লি আলোচনা কৰিব বুলি জানিব পৰা গৈছে। আৰু এটা কথা দৰ্শকসকল, জুবিন টকা কোটাত কোনো লোকক মোবাইল নিবলৈ দিয়া নাই চিকিৎসালয় কৰ্তৃপক্ষই। তো দৰ্শকসকল, আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল। আশা কৰোঁ আপোনালোকৰ নিশ্চয় ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু জামান টেক ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ ইমানেই। নমস্কাৰ, জয় আইহোম।